বাংলাদেশৰ প্ৰসংগ অত্যন্ত দুৰ্ভাগ্যজনক এটা সময়ত বাংলাদেশত এনেকুৱা পৰিস্থিতি হৈছিল প্ৰয়াত ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰী প্ৰাক্তন ইন্দিৰা গান্ধীৰ নেতৃত্বত বাংলাদেশত শান্তি আনিছিল ঘূৰাই আজি বাংলাদেশ জ্বলি আছে বাংলাদেশত সত্তালীলা চলি আছে বাংলাদেশ আজি অশান্তিময় পৰিৱেশ বিশ্বগুৰি বুলি নিজকে জাহিৰ কৰা নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ দায়িত্ব আছিল চুবুৰীয়া ৰাষ্ট্ৰখনক কি ধৰণে শান্তি আনিব পাৰি তাক কণ্ট্ৰল কৰিব পাৰি কি কাৰণে আজি আমাৰ চুবুৰীয়া যিমান ৰাষ্ট্ৰ আছে তাৰে ভিতৰত ভাৰতৰ বন্ধু ৰাষ্ট্ৰ হৈছে বাংলাদেশ আমাৰ শত্ৰু চীন সকলো সময়ত বাংলাদেশৰ লগত তেওঁলোকে বন্ধুত্ব কৰিব বিচাৰে আৰু বাংলাদেশক ভাৰতৰ শত্ৰু ৰাষ্ট্ৰ হিচাপে তেওঁলোকে গঢ়ি তুলিব বিচাৰে গতিকে বাংলাদেশত যি গণ্ডগোল হৈছে তাৰ বিষয়ে দীঘলীয়া ক'ব লাগিব ক'ব নাযাওঁ কিন্তু আমাৰ চুবুৰীয়া ৰাষ্ট্ৰ হিচাপে এই বাংলাদেশৰ এই গণ্ডগোলৰ বাংলাদেশৰ এই অশান্তিৰ পৰিৱেশত যাতে আমাৰ শত্ৰু ৰাষ্ট্ৰসমূহে তাত যাতে স্থান ল'ব নোৱাৰে সুযোগ ল'ব নোৱাৰে তাৰ কাৰণে ভাৰত চৰকাৰ সজাগ হ'ব লাগে ভাৰত চৰকাৰ সজাগ হ'ব লাগে কাৰণ বাংলাদেশৰ ওপৰত আমাৰ দেশৰ সাৰ্বভৌমত্ব ৰক্ষা কৰাৰ ক্ষেত্ৰত বহু কথাই নিৰ্ভৰ কৰে বাংলাদেশত যদি চীনে চীনে স্থান পায় বাংলাদেশত যদি আন ৰাষ্ট্ৰসমূহে স্থান পায় আৰু ভাৰতৰ লগত যদি বাংলাদেশৰ সম্পৰ্ক নষ্ট হয় পৰৱৰ্তী সময়খিনিত কিন্তু এটা ভাবুকি আমালৈ আহে গতিকে মই এইকাৰণে কৈছোঁ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া আপুনি এই বঙাইগাঁও এই বৰপেটা ধুবুৰীৰ এই কথাবিলাক এই চল্লিছ একচল্লিছ ষাঠি চনৰ কথা পাহৰি আপোনালোকৰ প্ৰধানমন্ত্ৰী ডাঙৰীয়াক কওক যে বাংলাদেশৰ পৰিস্থিতি কেনেকৈ ভাল কৰি কি ভূমিকা গ্ৰহণ কৰিলে বাংলাদেশৰ পৰিস্থিতি ভাল হয় আৰু ভাৰতৰ বন্ধু ৰাষ্ট্ৰ হৈ থাকে বাংলাদেশত যাতে জেহাদী কাৰ্যকলাপ নহয় ভাৰতবৰ্ষৰ যাতে জেহাদীসকল গৈ ভাৰতবৰ্ষৰ উগ্ৰপন্থী হৈ বাংলাদেশত যাতে ঘাটি পাতিব নোৱাৰে তাৰ কাৰণে চৰকাৰে কেন্দ্ৰীয় চৰকাৰে ব্যৱস্থা ল'ব লাগে অসম চৰকাৰে উদ্যোগ ল'ব লাগে অসম ৰাইজক ভয় খুৱাবলৈ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া আপুনি চল্লিছ একচল্লিছ পঞ্চাছ চনৰ কথাবোৰ ক'ব নালাগে